প্ৰিয় পুৰোহিত, আজি আপোনালোকৰ আগলৈ লৈ আহিছো কেইটামান স্তবক। এই স্তবক কেইটাৰ নাম ৰাখিছো লেছেৰি বুটলি। লেছেৰি কি আপোনালোকে নিশ্চয় জানে। সেই যে দাৱনীয়ে ধান দাই যায়, ধান গছৰ পৰা ধানবোৰ সৰি পৰে, সেই সৰি পৰা ধানখিনিৰে ডাঙৰি বান্ধে, ডাঙৰি বান্ধি ভঁৰাললৈ নিয়ে। এই অৱশিষ্টই লেছেৰি আৰু জীৱন অভিজ্ঞতাৰে মই এয়া পাঠ কৰিবলৈ লৈছো লেছেৰি বুটলি। জীৱনটোৱে এখন মেলা। বিয়লিৰ এই নিৰলা বেলাত পোৱা নোপোৱাৰ হিচাপ কিমান নলবা। বকুল তলতে বহুচোন বোলা, আল ফুলে হাতত লওঁ সুবৰণীৰ মালা। গছবোৰ লঠঙা হোৱাৰ দিনতেই আহিছিলা, গছবোৰ লঠঙা হোৱাৰ দিনতেই আহিছিলা। চৰায়ে পাখি কটালি থকা দিনত কৃষ্ণচূড়াবোৰ জকমকাবলৈ লৈছিল। বসন্ত বোলে এতিয়াও আহে, গছবোৰেহে ভাবে লঠঙা দিনবোৰে ভাল, সুখৰ বতৰা আনে। দুখৰ দিনত বৰষুণ জাকেও কেতিয়াবা ভাল বতৰাই আনে। চকুলো খিনিছে বৰষুণত একাকাৰ হৈ যায়, খবৰ কোনেনো ৰাখে। কথাবোৰ মনতেই ৰল, কথাবোৰ মনতেই ৰল, ভালেই হ'ল দিয়া। তাৰো আছে সুকীয়া আমেজ, নিজান সময়ত ৰজনীগন্ধাৰ সুৰবোৰ সযতনে বন্দা। মমৰ দৰে গলি গলি নিঃশেষ হৈ যাবলৈ মন যায় কেতিয়াবা। গমেই নাপাবা দেখোন নিঃশেষ হোৱাৰ আঁৰৰ বতৰা। অহা আৰু যোৱাৰ এই দুদিনীয়া মেলা, অহা আৰু যোৱাৰে দুদিনীয়া মেলা। ভাৰাক্ৰান্ত সময়ে নোজোৰাই হিয়া। কাণ পাতি শুনোচোন, কাণ পাতি শুনোচোন, আবেলিৰ বতাহে আনে কিজানিবা তোমাৰেই বতৰা। কথাবোৰ কেতিয়াবা কথা হৈয়ে ৰয়, সুৰ হোৱাৰ বাট মুকলি নহয়। হিয়াৰ সংযোগ এয়া প্ৰীতিৰে ৰেখ। মন্দিৰৰ ঘণ্টা আৰু শংখধ্বনিত সদায় শুনিবা প্ৰাৰ্থনা কাকুতিৰ সুৰ হৈ পয়। খবৰবোৰ বতাহতো পাওঁ, নোজোৰাই হিয়া। আহিবাচোন এবাৰ, মন ভৰাই কথাকে পাতি। সেয়াই হৈ ৰব মিঠা সোঁৱৰণ, বিয়লিৰ ধূসৰ বেলাত প্ৰাণ ভৰি ৰোমন্থন কৰি। বহুতো দিলি তই, বহুতো দিলি তই, কাঢ়িওতো নিলি মোৰ কুৰীয়া জীৱন। ৰিক্ত লঠঙা সময় এতিয়া সজাবলৈ আহিছ কিয় নাজানো জানো। হীন সময়ত বসন্ত ফুলিব নোৱাৰাই নিয়ম। কম কম বুলি থকা কথা নহল কোৱা, কম কম বুলি থকা কথা নহল কোৱা। অহাৰ বাটত তুমি সিঁচি দিয়া জোনা, সেয়াই সাৰথি হৈ ৰব যোৱাৰ বাটত, সেয়াই সাৰথি হৈ ৰব যোৱাৰ